নাহৰৰ দেশত উৎসৱমুখৰ পৰিৱেশ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত উঠিছে আনন্দৰ লহৰ। ছাত্ৰ ছাত্ৰীসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে উৎসাহ। বিশ্ববিদ্যালয়খনৰ বাবে আছে এক ভাল খবৰ। অসমৰ উচ্চ শিক্ষা খণ্ডলৈ আহিছে এই সুখবৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ক বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয় হিচাপে উন্নীতকৰণ। 2024 বৰ্ষৰ পৰা বিশ্ববিদ্যালয়ত প্ৰত্যেকটো বিভাগতে শুভাৰম্ভ হ'ব 5 বছৰীয়া পাঠ্যক্ৰম। উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰস্বৰূপ এখন বিশ্ববিদ্যালয় হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়। এইখন বিশ্ববিদ্যালয়ত ৰাজ্য, বহিৰাজ্য আৰু বিদেশী ৰাষ্ট্ৰৰ ছাত্ৰ ছাত্ৰীসকল অধ্যয়ন কৰিবলৈ আহে। মানৱ সম্পদ গঢ়া এই ডিব্ৰুগড় বিশ্ববিদ্যালয়খনক কেন্দ্ৰীয় চৰকাৰে আৰু এধাপ আগবঢ়াই নিলে। ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ ঘোষণা অনুসৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ক বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয়, মাল্টি ডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটি হিচাপে উন্নীত কৰিলে। এই খবৰ বিয়পি পৰাৰ পাছতেই বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগতে ছাত্ৰ ছাত্ৰীসকল উৎফুল্লিত আৰু আনন্দিত হৈ পৰিছে। নতুন শিক্ষানীতিৰ লগত সংগতি ৰাখি প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযানৰ অধীনত প্ৰকল্প অনুমোদন বোৰ্ডে ডিব্ৰুগড় বিশ্ববিদ্যালয়ক বহুমুখী শিক্ষা আৰু গৱেষণা বিশ্ববিদ্যালয় হিচাপে উন্নীত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। স্বাভাৱিকতেই আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কাৰণে এইটো এটা খুব আনন্দৰ খবৰ, আৰু ইয়াৰ কাৰণে মই প্ৰথমতেই আমাৰ কেন্দ্ৰীয় চৰকাৰ, আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু লগতে আমাৰ অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু প্ৰমুখ্যে আৰু আমাৰ উচ্চ শিক্ষা বিভাগ, মই সকলোৰে ওচৰত প্ৰথমতে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কাৰণ অকল ডিব্ৰুগড় বিশ্ববিদ্যালয়েই নহয়, এই গোটেই আমাৰ কাৰ্যপ্ৰণালীত সম্পূৰ্ণ আমাৰ অসম চৰকাৰ আৰু আমাৰ উচ্চ শিক্ষা বিভাগ বিশেষকৈ ইয়াৰ লগত জড়িত হৈ আছে। আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ আচলতে কাম কৰাৰ যিটো স্পীড, সেইটোৰ দ্বাৰা আচলতে আমি আমাৰ শিক্ষক আৰু আমাৰ গৱেষকসকল, আমাৰ বিশেষকৈ বিষয়াসকলো আৰু কৰ্মচাৰীসকলো অনুপ্ৰাণিত হৈছে। আৰু যিটোৰ কাৰণে আমি যিটোৰ এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতি আহি আছে, সেই ৰাষ্ট্ৰীয় শিক্ষানীতি আমি এইবাৰ যোৱাবাৰ এটা লিমিটেড ফৰ্মত আমি কেৱল ফিজিক্স ডিপাৰ্টমেণ্টক মুখ্য বিষয় হিচাপে লৈ আমি আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমটো আৰম্ভ কৰিছিলোঁ আৰু পি জি লেভেলটো সময় সাপেক্ষে আহিব। আৰু আমাৰ এইবাৰৰ পৰা আমি গোটেইবিলাক বিভাগতেই আমি 4-year ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম, আমাৰ ক্ষেত্ৰত হ'ব 5-year পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম। গতিকে 5-year ইণ্টিগ্ৰেটেড পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেমৰ কাৰণে আমি এটা আঁচনি লৈছোঁ আৰু সেই আঁচনিৰ কাৰণে যিহেতুকে আমাৰ বিল্ডিঙৰ অভাৱ আছে, আমাৰ ছফষ্টিকেটেড ৰিচাৰ্চ লেবৰেটৰীৰ অভাৱ আছে, এই সকলোৰে ক্ষেত্ৰত সহায় হোৱাকৈ আমি এটা প্ৰজেক্ট প্ৰস্তুত কৰিছিলোঁ। আৰু সেই প্ৰজেক্টটোত আমাক অসম চৰকাৰে বিভিন্ন সময়ত আমাক সোঁৱৰাই আছে। তাৰোপৰি আৰু আমাৰ শিক্ষা বিভাগে, উচ্চ শিক্ষা বিভাগে এই ক্ষেত্ৰত যথেষ্ট আমাক অৰিহণা যোগাইছে। তাৰ ভিত্তিত আমি প্ৰজেক্টটো সময়মতে দিবলৈ সমৰ্থ হৈছিলোঁ, যাৰ কাৰণে আজি আমি নৰ্থ ইষ্টৰ ভিতৰতে আমাৰ বিশ্ববিদ্যালয়ে একেলগে 100 কোটি টকা পাবলৈ সক্ষম হ'লোঁ। আৰু লগতে আমাৰ বিশ্ববিদ্যালয়খনক মেৰু অৰ্থাৎ মাল্টি ডিচিপ্লিনেৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিলৈ উন্নীত কৰিবলৈ আমি আশা কৰিছোঁ আৰু সেইমতে আমি আমাৰ কামখিনি কৰি যাম। আৰু আমি এই ক্ষেত্ৰত অসমৰ সকলো পক্ষৰে সহায় সহযোগিতা আশা কৰিম আৰু আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ক সকলোৱে মৰম কৰক, মই সেইটো আহ্বান। আমাৰ এই যিটো আমি প্ৰপ'জেল দিছিলোঁ, সেই প্ৰপ'জেলত আমাৰ এটা মুখ্য উদ্দেশ্য আছে হ'ল, আমি আগতে আমাৰ ইয়াত আছিলে 2-বছৰীয়া মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰেম, দুটামান বিভাগত আমাৰ ডিগ্ৰী কোৰ্চ আছে আৰু ইঞ্জিনিয়াৰিংটো আছে, তাৰোপৰি বাকী বিভাগবিলাকত আমাৰ 2-বছৰীয়া আছিলে। এতিয়া সেই 2 বছৰটো উন্নীত হ'ব 5 বছৰলৈ আৰু বৰ্তমান সেই 2 বছৰীয়াটোও পেৰেলেলি চলি থাকিব। গতিকে আমাৰ বিল্ডিঙৰ অভাৱ হৈছে আৰু আগৰ বিল্ডিংখিনি আমাৰ অতি পুৰণা হৈ গৈছে আৰু সেই বিল্ডিংখিনি আচলতে পুৰণা এটা টাইপত বনোৱা হৈছিলে, সেইখিনি নিৰ্মাণ কৰা হৈছিলে। গতিকে আমি এতিয়া এটা নতুন, যাতে আমি আধুনিক পদ্ধতিৰে এটা বিল্ডিং কৰিব পাৰোঁ, সেইটোৱে হ'ল এই ইয়াৰ বাজেটত সন্নিৱিষ্ট কৰা হৈছে। গতিকে সেইটোৱে আমি যদি কৰিব পাৰোঁ, ই হয়তো আমাৰ 50 বছৰলৈ ইয়াৰ এটা অসুবিধা আমাৰ বিশ্ববিদ্যালয়খনৰ দূৰ কৰিব, যিহেতু বিভিন্ন বিভাগৰ আমাৰ যিবিলাক এতিয়া নিৰ্মিত বিভাগ আছে সেইবোৰ ইতিমধ্যেই আমাৰ পুৰণা হৈছে, বহুত বছৰ হৈছে সেইবিলাকৰ, কাৰণ এষ্টাব্লিছমেণ্টৰ পিছতেই হোৱা।